মুখত থকা যিকোনো দাগ আঁতৰাই বগা আৰু উজ্জ্বল কৰি তুলিবলৈ ঘৰতে আপুনি ঘৰুৱাভাৱে যিখিনি বস্তু আছে সেইখিনি বস্তুৰে কেনেকৈ এটা ফেচ পেক তৈয়াৰ কৰিব পাৰিব তাৰে এটি সুন্দৰ টিপছ মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ। ফ্ৰেণ্ড, ইয়াত আমি যিখিনি বস্তু ব্যৱহাৰ কৰিম সেইখিনি সম্পূৰ্ণ ঘৰুৱা আৰু প্ৰাকৃতিকভাৱে পোৱা। ইয়াত কোনো কেমিকেল নাই আৰু ছাইড এফেক্টৰো ভয় নাথাকে, গতিকে আপুনি নিশ্চিন্ত মনে ইউজ কৰিব পাৰিব। তেতিয়াহ'লে আহকচোন আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। মই হেমলতা স্বাগতম জনাইছোঁ আপোনাক ডেইলি টিপছ চেনেললৈ। ফ্ৰেণ্ড, ভিডিঅ'টি মনোযোগেৰে আৰু সম্পূৰ্ণকৈ চাব, তেতিয়াহে আপুনি মই কি কৈছোঁ সুন্দৰকৈ বুজি পাব। ইয়াৰ বাবে প্ৰথম আমাক লাগিব তিয়ঁহ। ফ্ৰেণ্ড, মই ইয়াত পিহনাৰ সহায়ত পিহি তিয়ঁহৰ ৰস উলিয়াই লৈছোঁ। আপুনি যেনেকৈ পাৰে, আপোনাৰ যেনেধৰণে সুবিধা হয় ঠিক তেনেকৈয়ে আপুনি পিহি বা মিক্সি গ্ৰাইণ্ডাৰত দি হ'লেও আপুনি ডাঙৰ চামুচেৰে 4 চামুচমান তিয়ঁহৰ ৰস উলিয়াই ল'ব। ফ্ৰেণ্ড, তিয়ঁহৰ ৰসত এনেকুৱা কিছুমান প্ৰাকৃতিকভাৱে পোৱা গুণ আছে যি আমাৰ স্কিনত থকা ক'লা দাগ আঁতৰোৱাত ইমান সহায় কৰে যে আপুনি কেৱল তিয়ঁহৰ ৰস ইউজ কৰি থাকিলেও আপোনাৰ মুখত থকা যিকোনো দাগ আঁতৰোৱাত তিয়ঁহে বহুত সহায় কৰে। তাৰপিছত এখন চেকনিৰ সহায়ত চেকি ৰসখিনি উলিয়াই ল'ব। ইমানখিনি ৰস উলিয়াব যাতে আপুনি, আমি তিয়ঁহৰ ৰসৰ সহায়ত দুটা টিপছ দিম মই আজি আপোনালোকক, সেই দুটা টিপছ আপুনি ফ'ল' কৰিব। তাৰপিছত এটা চাফা বাতি ল'ব, তাত 2 চামুচ তিয়ঁহৰ ৰস ল'ব। 2 চামুচ তিয়ঁহৰ ৰস লৈ আপুনি 1 চামুচ গোলাপ জল ল'ব। এয়া মই ডাবৰ গোলাপ জল লৈছোঁ, এইটো দেখিছে আপুনি, ঠিক আছে, আপুনি এইটো ল'ব পাৰে, যিকোনো ল'ব পাৰে, এইটো ল'ব লাগিব বুলি কথা নাই। তাৰপাছত কি কৰিব, এটুকুৰা চাফা কপাহ ল'ব, আপোনাৰ মুখত এপ্লাই কৰিব। ফ্ৰেণ্ডে 2 মিনিটমান থাকিবলৈ দিব, দি আন এটুকুৰা চাফা কপাহ লৈ আপুনি আপোনাৰ মুখখন মোহাৰি ল'ব। ইয়াত পানী প্ৰয়োগ কৰিব নালাগে। তাৰপাছত আন এটা চাফা বাউল ল'ব, বাতি ল'ব, লৈ তাত 1 চামুচ চন্দন পাউডাৰ দিব। এয়া চন্দন পাউডাৰ, তাৰপিছত দিব 1/2 চামুচ গোলাপ জল আৰু দিব 1 চামুচ নেমু ৰস, 1 চামুচ নেমু ৰস দিব আৰু দিব 1/2 চামুচ হালধি, 1/2 চামুচ দিব হালধি আৰু দিব 2 চামুচ পাউডাৰ গাখীৰ। ফ্ৰেণ্ড, পাউডাৰ গাখীৰ আমাৰ স্কিনৰ কাৰণে বহুত ভাল, আপুনি যিকোনো পাউডাৰ গাখীৰ ল'ব পাৰিব। তাৰপাছত দিব 1 চামুচ, সম্পূৰ্ণ 1 চামুচ আপুনি মৌজোল দিব। দি আমাক 3 চামুচমান তিয়ঁহৰ ৰস লাগিব, একেবাৰতে দি নিদিব, অলপ অলপকৈ দি সুন্দৰকৈ পেষ্টটো মিহলাই ল'ব। অলপ অলপকৈ দি আপুনি মিহলাব, মই যেনেকৈ মিহলাইছোঁ আপুনি চাবচোন কেনেকৈ ৰাখিব লাগিব, ঠিক তেনেকুৱা কৰি ল'ব। মই চাব মই কেনেকৈ মিলাইছোঁ, একেচাততে দি দিয়া নাই, ঠিক তেনেকুৱা হ'ব লাগিব। তাৰপিছত আপুনি এনেকুৱা হ'ব যেতিয়া, তাৰপিছত আপুনি এপ্লাই কৰিব পাৰিব। আপুনি হাতেৰে হওক বা যিয়েই নহওক, মই ইয়াত ব্ৰাছ লৈছোঁ, আপুনি ব্ৰাছ যদি আছে ব্ৰাছ ল'ব, ব্ৰাছ ভাল, যদি আপোনাৰ মুখত খালমিনাই সমস্যা আছে তেতিয়াহ'লে আপোনাৰ হাতখন আপোনাৰ মুখলৈ নিনিয়াটোৱে ভাল। ফ্ৰেণ্ড, তাৰপিছত আপুনি পেষ্টটো সম্পূৰ্ণকৈ লেপ এটা তৈয়াৰ কৰি আপোনাৰ মুখত লগাব, লগাই সম্পূৰ্ণ 15 মিনিট আপুনি থাকিবলৈ দিব, সম্পূৰ্ণ 15 মিনিট থাকিবলৈ দিব, শুকাবলৈ দিব। দি আপুনি পৰিষ্কাৰ পানীৰে আপোনাৰ মুখখন ধুই পেলাব, ইয়াত ৰব কৰিব নালাগে, অৰ্থাৎ আপুনি মাছাজ কৰিব নালাগে। তাৰপিছত আপুনি এইটো সপ্তাহত আপুনি 3 দিন ইউজ কৰিব, সদায় ৰাতি শোৱাৰ আগত। ফ্ৰেণ্ড, যেতিয়াই আপুনি ফেচিয়েলেই হওক বা যিয়ে ফেচিয়েল ফেচ পেক যি পেকেই আপুনি মুখত ইউজ নকৰক কিয়, সদায় আপুনি ৰাতি ইউজ কৰিব, ৰাতি শোৱাৰ আগত ইউজ কৰিব। ইউজ কৰি যিমানখিনি সময় থাকিব লাগে থাকিব, থাকি ধুই সুন্দৰকৈ শুই থাকিব ৰাতিপুৱা, তেতিয়া ৰাতি সেই পেকবোৰে আপোনাৰ মুখত বেছিকৈ কাম কৰে। ফ্ৰেণ্ড, ৰাতিপুৱা আপুনি যিকোনো আপোনাৰ ফেচ ৱাছ ইউজ কৰি আপোনাৰ মুখখন ধুই পেলাব পাৰিব। ভিডিঅ'টো চাই আপোনাৰ কেনে লাগিল প্লিজ জনাবচোন, যদি ভাল লাগিল প্লিজ লাইক কৰি থৈ যাব। আপোনালোকৰ লাইকে মোক, আপোনালোকৰ লাইক কমেণ্ট যদি মই পাই থাকোঁ টনিকৰ দৰে কাম কৰে মোৰ, জানেনে, যেতিয়া আপোনালোকৰ লাইক পাওঁ, আপোনালোকৰ কমেণ্টবোৰ পঢ়োঁ, ভাল লগা কমেণ্টবোৰ, তেতিয়া মই পুনৰ এটা সুন্দৰ ভিডিঅ' আপোনালোকৰ মাজলৈ আনিবলৈ চিন্তা কৰিবলৈ শক্তি পাওঁ আৰু মই উৎসাহিত হওঁ পুনৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ আনিবলৈ। ফ্ৰেণ্ড, মই ভাবিছোঁ আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টবোৰ ৰেকৰ্ড কৰি মই এটা মেছেজ, এটা কমেণ্টৰ ভিডিঅ' বনাম আৰু সকলোৱে পঢ়িম, এনজয় কৰিম। আজিলৈ আহোঁ, আকৌ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।